নমস্কাৰ, মই প্ৰিয়াংকা সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনাই আৰম্ভ কৰিব লৈছোঁ শ্ৰীময়ীৰ আজিৰ খণ্ডটি। ভোগালী বিহু মানে ভোগৰ উৎসৱ। ভোগালী বিহুতে কৃষকসকলে শস্য সামৰি ভোগালী বিহু উদযাপন কৰে। ভোগালী বিহুতে ঘৰে ঘৰে সোমায় নতুন ধান, নতুন চাউল। শ্ৰীময়ীৰ আজিৰ খণ্ডটি আহক আমি উপভোগ কৰোঁ এজাক মহিলাৰ সৈতে। আহক আমি ভোগালীৰ আনন্দ কৰোঁ থলুৱা খেল ধেমালি আৰু পৰম্পৰাগত পিঠা পনাৰ লগতে নৃত্য গীতৰ সমাহাৰেৰে উপভোগ কৰোঁ আহক শ্ৰীময়ীৰ আজিৰ খণ্ডটি। আৰু এতিয়া মহিলাসকল ব্যস্ত হৈ আছে খাদ্য বনোৱাত, পিঠা পনাৰ পৰা আৰম্ভ কৰি কি কি বনাইছে আমি জানো। এবাৰ মৃদুস্মিতা বা কি বনাইছে? মইতো হাঁহৰ মাংস বনাইছোঁ, শিল কোমোৰা দি জালুকৰ গুড়ি অলপ সৰহকৈ দি কাৰণ জ্বলা জ্বলা হ'লে ভাল লাগে। তাৰমানে জালুকীয়া বুলি যে কয়, হয় জালুকীয়া, জালুকীয়া মানে জালুক, জালুকে দি বনাইছে। আৰু তোমাৰ আজিতো বহুত মানে পিঠা বনাওঁ, বহুত পুৰণা পুৰণা পিঠা আমি বনাম। তাৰমানে আজি গিৰিজা দাস বাইদেউ ঘৰত আজি মানে নতুন নতুন সোৱাদ লওঁ বুলি আহিছোঁ, যিবোৰ হেৰাই গৈছে কালক্ৰমত। যিখিনি পিঠা হেৰাই গৈছে সাধাৰণতে আজিকালি বোৱাৰীসকলে নাজানে, ময়ো নাজানো, হয়তো বহুতে জানিব পাৰে, বহুতে নাজানে, তেনেকুৱা ধৰণৰ পিঠা কঁকাল চিঙীয়া পিঠা আৰু পাতত দিয়া পিঠা। আমাৰ হেৰি পাতত দিয়া পিঠাও ইয়াত তৈয়াৰ কৰিয়ে আছে দীপাঞ্জলীয়া। আৰু আৰু আছে জেং পিঠা আছে, সেইখিনি ফ্ৰাই কৰিবই লাগিব। আৰু তিল পিঠা, ঘিলা পিঠাখিনিতো অলৰেডি আছে। আজি ভোগালী বিহুৰ বিশেষ আয়োজন, কোনে কি কি বনাইছে আৰ্ধনা বা কিহত দিছে? দুইগৰাকী মিলি হাঁহৰ আঞ্জা। আৰু আপুনি সুতুলি পিঠা বনাইছোঁ? সুতুলি পিঠা, সুতুলি পিঠাটো মানে ধৰক আগতে যেনেকৈ বিহু নাচিবৰ সময়ত বিহুৱতীসকলে এটা ইনষ্ট্ৰুমেণ্ট আৰু যিটো বজায় ধৰক আপোনাৰ প্ৰকৃতিৰ লগত ৰিলেটেড হয়, তো তেনেকৈ ধৰক চৰাই চিৰিকটি, গছ গছনি, তেওঁলোকে মানে সেইবিলাক ধৰক আনন্দিত পায় আৰু তেনেকৈ বজালে। তো এইটো মই শ্বেপটো দিছোঁ সুতুলি পিঠাটো, ভিতৰত কি থাকে? তিল আৰু গুড়, তিল আৰু গুড় মানে মিঠা মিঠা লাগে খাবলৈ, মিঠা মিঠা লাগে। তো এইটো যেনেকৈ সুতুলিটো বজায় সেইটো শ্বেপত মই সুতুলি পিঠাটো বনাইছোঁ। গৰম গৰম সুতুলি পিঠা, ৱাও, এইটো হৈছে সুতুলি পিঠা, বহুত গৰম, অলপ পিছত খাব লাগিব। আৰু এইফালে কি এয়া কি বনাইছে? কঁকাল চিঙা পিঠা বুলিও কয়, আৰু ইপিনে কঁকাল পাত মেৰুৱা মেৰুৱা পিঠা বুলিও কয়। তাৰমানে দুটা নাম আছে, দুটা নাম বুলি কয়। আৰু এইটো এইটো যে মাজেৰে ৰছীৰে বান্ধি দিছোঁ, এইটো যেতিয়া মানে ৰছীৰে বান্ধি দিলে কঁকালখন চিঙাৰ নিচিনা হৈ যায়, সেইকাৰণে কঁকাল চিঙা বুলিও কয় আৰু কলপাত মেৰুৱা বুলিও কয়। এয়া পিঠা বনাই এইটো হৈছে কঁকাল চিঙা পিঠা, কঁকাল চিঙা পিঠা অলপ পিছত খাব লাগিব কাৰণ এতিয়া বহুত গৰম। আৰু এইফালে দেজিবা কি কৰিছে? মই তাৰমানে ইতিমধ্যে আমাৰ চুঙাত দিয়া মুৰ্গী মাংস হৈ গ'ল আৰু এতিয়া আমি বৰা চাউল দিছোঁ। জুয়ে খুব ধৰিছে, জুয়ে ধৰিছে, খুব ধৰিছে। এইটো কি দিছে ইয়াতে? এইটো অলৰেডি ইতিমধ্যে হৈ গ'ল চুঙাত দিয়া যিটো আমাৰ মুৰ্গী মাংস, কাটি দেখুৱাম অলপ পিছত। আৰু ইয়াতে অলৰেডি আমাৰ আছে বৰা চাউল আৰু নাৰিকলৰ মিহলি যিটো আমি ইয়াতে চুঙাত দিছোঁ। আৰু এই সকলোখিনি আয়োজন কৰিছে গিৰিজাবা, বহুত ভাল লাগিছে, ধুনীয়া এটা পৰিৱেশ আপোনাৰ ঘৰত। সেইটো আচলতে কথা হ'ল, প্ৰথম মই মানে সদৌ অসমবাসীক মানে নতুন বছৰৰ শুভেচ্ছা আৰু মাঘৰ বিহুৰ মানে ওলগ জনালোঁ। এতিয়া আজি মোৰ ঘৰত মই গোটেই মোৰ বন্ধু বান্ধৱীকেইজনীক লগ কৰিছোঁ, কাৰণ ইয়াত আমাৰ কি হয় আজিকালি অসমত মানে বহুত মানুহে পিঠা ল'ৰা ছোৱালী নতুন চামে বনাবও নাজানে আৰু মানে নেখায়ো, পিজ্জা আৰু মানে এইবিলাকে খাই থাকে। সেইকাৰণে মই আজি উলিয়াই দিছোঁ এই পিঠা মাংস পৰা গোটেইখিনি মই এইখিনি মানে কৰিছোঁ, যিখিনি আমাৰ থলুৱা পিঠা পনা, খান থলুৱা পিঠা পনা সেইখিনি মই উলিয়াই দিছোঁ, উলিয়াই দিছোঁ যাতে সকলোৱে শিকক, যাতে সকলোৱে শিকক। বঢ়িয়া। আৰু এইফালে কি আছে চাওক, এইবিলাক কি হয়? এইবিলাক বাঁহৰ চুঙা,
বাহৰ চুঙা ৰাখি থৈছে বনাবৰ কাৰণে আকৌ বনাব লাগিব বঢ়িয়া আৰু এয়া কি এয়া মাংস পোৰা এইটো কুকুৰা মাংস এতিয়া কি হলাত দিয়া বুলিয়ে কৈছোঁ আৰু এইটো চিম্পল এইটো হালধি মছলা ঘৰুৱা মছলা দিয়া হৈছে দেই জিৰা ধনিয়া আৰু এইটো মানে এতিয়া জুইখিনি অকণমান হেৰি হৈছে কিন্তু বৰ বেছিকৈ জুই দিলেও বৰ ঘপকৈ জ্বলি যোৱা চান্স থাকে সেইটো কাৰণে ইয়াত এনেকৈ মানে দিয়া হৈছে এইটো এটা মানে খাবলৈ ৰেডি হৈ আছে অলমষ্ট 90 দাঙি দাঙি দেখাওক এইটো হৈ গৈছে মানে গৰমটো নহয় ন খাম আৰু অলপ পিছত আৰু এইফালেও বিভিন্ন আয়োজন আছে পিঠা পনা সাজু কৰি ৰাখিছে এয়া কি তেলপিঠা এইটো তেলপিঠা তিলপিঠা এইটো পিঠা জেং পিঠা এইটো একচুৱেলি তেলত বনাব লাগিব আচ্ছা এইটো কিহেৰে বনাইছে এইটো মানে অকল চাউলৰ গুড়ি চাউলৰ গুড়ি এইটো জেং মানে গোটেই জেং পেং কৰি দিছে কাৰণে জেং পিঠা আৰু ইয়াত আছে ইয়াতে আছে এইটো মাটি দাইলৰ পিঠা মাটি দাইল আৰু হেৰি চাউলৰ গুড়ি নাৰিকল তেনেকৈ বনায় এইটো হৈছে নাৰিকল এইটো পিঠাগুড়ি কেক এইটো পিঠাগুড়ি কেক এইটো মিঠা নেকি খাবলৈ এইটো মিঠা আৰু এইখিনি কৰদৈ এইখিনি মানে আমাৰ যিখিনি মানে বিহুত চলে সাধাৰণতে এই বস্তুখিনি মই ইয়াতে সজাই দিছোঁ আৰু ইয়াতে দৈ এইটো পনীয়া গুড় এইটো হৈছে পনীয়া গুড় তাৰপিছত ইয়াৰ চিৰা ইয়াত মাহ প্ৰসাদো সজাই থৈছে মাহ প্ৰসাদ ভেলাঘৰৰ কাৰণে মাহ প্ৰসাদ কৰোঁতো সেইকাৰণে এয়া মাহ প্ৰসাদ আচ্ছা ইয়াতে ধূপ ধূনা ধুনীয়াকৈ সাজু কৰি থৈছে যেনেকৈ আমি বিহুত উৰুকাত আজিকালি এই এইটো কি ঘিলা গুটি ঘিলা খেল কি কয় এইটো আচলতে কি আমাৰ পৰম্পৰাগত মাঘ বিহুৱে হওক বহাগ বিহুত কিছুমান পৰম্পৰা খেল খেলিব লাগে বুলি বিশ্বাস কৰা হয় ইয়াৰ উদ্দেশ্যটো হৈছে আমাৰ মানসিক আৰু বৌদ্ধিক বিকাশ হয় আচলতে সেইকাৰণে আৰু এই যে ঘিলাখিনি ঘিলা খেলখিনি অনা হৈছে ভবা হয় যে কছাৰীসকলে প্ৰথম প্ৰচলিত কৰিছিলে বুলি জনা যায় তথাপিতো ৰাভাসকলেও প্ৰতি বছৰে খেলা দেখোঁ আৰু আমি আৰু তাকে কৰিটোতো কোৱা হয় যে শিৱ পাৰ্বতীও হেনো কৰি খেলিছিলে গতিকে আমি মাৰ্বল কৰি এনেকৈ টেকেলি ভঙাটো ভাল লাগে খেলি আৰু হেৰি হাঁহৰ কণী কণী যুঁজ যে সেইটো আমি গোটাই থৈছোঁ আমি অলপ পাছত খেলিম তাৰমানে আচ্ছা ইয়াত আছে চুঙা দৈ এইটো চুঙা দৈ ইয়াত খেলিবৰ কাৰণে টেকেলি সাজু কৰি ৰাখিছে এইটো হৈছে মাৰ্বল খেল কণী যুঁজৰ কাৰণে কণীও সাজু আছে এতিয়া কোনে জিকে আমি চাব লাগিব প্ৰাইজো আমি ৰাখিছোঁ প্ৰাইজো ৰাখিছোঁ কি কি প্ৰাইজ আছে হাঁহ এটা ৰাখিছোঁ যিয়ে বেছিকৈ খেলত জিকে তেওঁ উইনাৰ হ'ব তেওঁ হাঁহটো পাব পুহিবলৈ সিহঁতে খাবলৈ নহ'লে আৰু তোমাৰ বাৰীৰ বহুত মানে ফল মূল ৰাখিছোঁ জলফাই এইখন যিখন এইখিনি গোটেই প্ৰাইজ হয় এইবিলাক ঘৰুৱা ঘৰুৱা প্ৰাইজ এইবিলাক বঢ়িয়া ঠিক আছে তেনেহ'লে সকলোখিনি সাজু আছে এতিয়া আমি আৰম্ভ কৰোঁ বিভিন্ন ধৰণৰ খেল ধেমালি পিঠা পনা সকলো আমি এই খণ্ডটো উপভোগ কৰিব লাগিব গতিকে আৰম্ভ কৰোঁ খেলেৰে নহয় জানো খেল ধেমালিৰ আগতে মই প্ৰিয়ংকাক শুভেচ্ছা জনাইছোঁ মোৰ ঘৰলৈ ইমানখিনি কৰিছে থেংক ইউ থেংক ইউ থেংক ইউ প্ৰিয়ংকা থেংক ইউ আৰু এতিয়া সকলোকে ধন্যবাদ জনাইছোঁ ধন্যবাদ জনাইছোঁ আৰু এতিয়া আমি তেনেহ'লে দেৰি নকৰোঁ সকলো সাজু নাই চিঞৰক ঠিক আছে সকলো সাজু তেন্তে আমি আৰম্ভ কৰোঁ আৰম্ভণিতে এনেদৰে ধূপ চাকি দি মা প্ৰসাদ দি সাজু সাজু হৈছে ঠিক আছে মহেনু বনৰীয়া হ'ল
মই নাহেরা বরে গছর তলতে ওই জিনজিন জিরা মই নাহেরা মনে মারি ঠাকুরে এ জিনজিন জিরা মই নাহেরা মহেনু বনরিয়া মহেনু বনরিয়া হো এ সাবাদে নাচনি গাতে গায় লাগিব সোনালী জীবনত মুকুতা হরিব তুমি সেঙ্গেলিয়া দেহে পীর পীরাব আমি সেঙ্গেলিয়া দেহে হির হিরাব এনুয়া যৌবনত সমরা পরিব ফুলর পাহে পাহে মৌজেন চুহিব এনুয়া জীবনত সমরা পরিব ফুলরে পাপরির মৌবর চুহিব জানো আকাশখন ধুনীয়া ঐ জানই তৰাৰে জিলিকা ঐ জানই মনৰে সৰগ ঐ জানই তুমি মোৰ মেনকা ঐ জান তুমি আহিবা ঐ জান কপ ফুলাই দিবা ঐ জান মোৰ হিলাৰ সপাত ঐ জান তুমি গুজি দিবা ঐ জান নমস্কাৰ, মই ক্ৰিষ্টিনা। আপোনালোকে নিশ্চয় দিল্লীৰ আগশাৰী প্ৰসাধন অস্ত্ৰোপচাৰ ক্লিনিকৰ নাম শুনিছে। সমগ্ৰ দেশত সমাদৰ লাভ কৰা স্কাল্প ইণ্ডিয়া এতিয়া গুৱাহাটীতো উপলব্ধ। গুৱাহাটী জুৰত তিনিআলিত স্থাপন কৰা হৈছে প্ৰতিষ্ঠানটোৰ ক্লিনিক। ভাৰতৰ সৰ্বশ্ৰেষ্ঠ প্ৰসাধন ক্লিনিক হিচাপে খ্যাতি অৰ্জন কৰা স্কাল্প ইণ্ডিয়াৰ আছে এটা শক্তিশালী চিকিৎসকৰ দল। সেইসকল অভিজ্ঞই চিকিৎসকসকলে আধুনিক প্ৰযুক্তিৰে উৎকৃষ্ট মানদণ্ড চিকিৎসা আগবঢ়ায়। এতিয়াৰ পৰা গুৱাহাটীৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ সকলোৱে লাভ কৰিব স্কাল্প ইণ্ডিয়াৰ চিকিৎসা সেৱা। হেল্ল, ডক্টৰ হেমা পান ফ্ৰম ক্লিনিক স্কাল্প। টুডে উই আৰ গোইং টু টক অবাউট হ্যান্ড রিজুভিনেশন। So whenever we are looking at hands, these are the areas which are being exposed a lot. And if you look at all form of chemicals, they come in contact and there is a lot of scrubbing and we are washing our hands and all. So it leads to a lot of dehydration. We do a lot many things to restore our facial rejuvenation, but hands and neck are the giveaways. From these two sides, your skin care, your age reflects. So people who have maintained their faces well, I would advise they should be taking care of their hands as well. So when I'm looking at hands, what are the options available? So if you look at hands, one of the very basic thing is we are looking at the dorsal aspect and this is the palmar aspect of it. So if you look at majorly in the dorsal aspect, there's a lot of dryness, dehydration. So using a hand cream on a regular basis, besides that, there's some beautiful options available. Like what we do is we are infusing vitamins basically, which are going to nourish. So these are the hyaluronic acid based products. So they are being injected into the hands. They restore the rehydration of the skin. They restore the barrier function of the skin and they stay almost for 3 to 6 months. And once we keep on repeating, we are able. So I advise all my patients to do this restoration at least once in a year during winters. So it tends to make your hands soft and supple. If you look at, there is a very fine prick, hydration is being restored, the quality of skin improves, and any form of allergy, itching, dryness which we experience due to especially professionals who are using gloves for longer durations like doctors and all those people, the restoration can be done and it helps a lot. Thank you. কণী যুঁজ আৰম্ভ হৈছে গীৰ্জা বা আৰু মিডিচ পিটাৰ বাৰ মাজত। চাওঁ এতিয়া কোন জিকে।
নিজে পা হারিলে মৃদুস্মিতা পা জিকিলে উইনার হা পালে আর এবার তনুশ্রী আর রুমি দেওয়ান তনুশ্রী এতিয়া জুৰি আহমেদ আৰু হিৰুমণি দাস এটা জিকিলে দিয়া গাঁৱৰ নিমা হাজৰিকা আৰু দীপাঞ্জলী তালুকদাৰ অ'কে এইটো এইটো দিয়ক এফালে এইটো এইখিনি হৈছে কণী যুঁজৰ উইনাৰ নহয় জানো কেইগৰাকী থাকিলে তিনিগৰাকী এতিয়া এই উইনাৰখিনিয়ে কি পাব এতিয়াতো আমি বগৰী জলফাই আৰু কৰদৈ সেইখিনি পাম আজি আজি কণী ভঙাকেইটা মানে আমি বাবৰীহাকৰ লগত মিলাই পেলাই খাম ঠিক আছে এতিয়া নেক্সট মাৰ্বল মাৰ্বল কাতি বিহু কঙালি এতিয়া কৰি খেল সকলোৱে সাজু হৈছে কৰি খেলৰ বাবে আৰু কৰি খেলটো বিভিন্নজনে বিভিন্ন ধৰণে খেলে গতিকে এইবাৰ কেনেধৰণে কৰি খেলে এওঁলোকে চাওঁ কেনেকৈ খেলিব মই এতিয়া চাৰিটা কৰি লৈছোঁ লৈ পেলাই ইয়াৰটো অকণমান আমাৰ নিয়মটো চাই লওক এই চাৰিটা কৰি লৈছোঁ লৈ পেলাই এনেকৈ লৈ ইয়াত এতিয়া মই এনেকৈ দিছোঁ আচ্ছা এতিয়া মোৰতো তিনিটা উঠিছে এইটো দি টুকুৰিয়াব লাগিব প্ৰথম চাৰিটা হ'ব লাগিব গোটেইকেইটা মানে চাৰিটাই উল্টা হ'ব লাগিব আচ্ছা এইৰো নহ'লে আচ্ছা আচ্ছা মই এবাৰ চাওঁ নেকি নহ'ল তাৰমানে কি হ'ব যদি কাৰোৰে নহয় তেতিয়া কি হ'ব দেখিছিলো মুখনি তোর সকাম কাপোহৰ আজিও আমনি কৰে ৰাতি ৰাতি সপোন আকৌ আহি পালেহি অ মইনা মাঘৰে ঐ বিহুটি পাহৰিব নোৱাৰি অ
আৰু আজি ভোগালী বিহুৰ আনন্দত এনেকুৱা সকলো বতলি হৈছে। এইবাৰ ৰছী খেলৰ বাবে সাজু হৈছে। ৰছী খেলৰ কাৰণে এফালে চাৰিগৰাকী আৰু এফালে তিনিগৰাকী কম হৈছে, কিন্তু চাওঁ কোন জিকে এবাৰ। ৰেডি? এতিয়া খোৱা বোৱাৰ আনন্দ, সকলোৱে খোৱা বোৱা কৰোঁ, ধুনীয়াকৈ সাজু কৰি ৰাখিছে বিভিন্ন ধৰণৰ খাদ্য। ইয়াত সাজু আছে দেখিয়ে লোভ লাগি গৈছে। কি কি বনাইছে বাইদেউ? কি বনাইছে? ইমান ধুনীয়া ধুনীয়া গোন্ধ ওলাই আছে। খাব মিক্স চব্জি বনাই, মিক্স চব্জি। এয়া হৈছে হাঁহৰ মাংস কোমোৰাৰ সৈতে, এয়া মাছ বিলাহী, এয়া মাটি দালি, এয়া হৈছে চিকেন, এয়া হৈছে মচুৰ দালি, আৰু দৈ আৰু মিঠাই আছে। দৈ মিঠাই এইখিনিয়ে মই আজি মোৰ আলহীখিনিৰ কাৰণে যোগাৰ কৰিছোঁ। যোগাৰ কৰিছে, বঢ়িয়া। এইটো কোৱা নাই, এইটো কি হয়? এইটো চিকেন, এইটো আমি মানে যোগ কৰিছোঁ। এইটো মই অকণমান খাই চাওঁ, এইটো দেখি খাব মন গৈছে। বঢ়িয়া, বিৰাটে টেষ্টি হৈছে। চুঙাত দিয়া চিকেনটো মই খোৱা নাছিলোঁ, আজি ফাৰ্ষ্ট টাইম খাইছোঁ। বিৰাট টেষ্টি হৈছে, মানে চিকেনখিনি মেৰিনেট কৰি চুঙাত দি দিছে নেকি? ৰাতিয়ে মই মেৰিনেট কৰি থৈছোঁ, ৰাতিপুৱা দেৰি যে সেইখিনি দি দিছে সকলোৱে। বাকী পিঠাৰ যিখিনি দায়িত্ব তনুশ্ৰী কৰিছে, সজোৱা মেলাখিনি মৃদুৱে কৰিছে, মোক গোটেই মানে মানুহখিনিয়ে হেল্প কৰিছে। হয়তো আজি সেইকাৰণে মই ইমানখিনি কাম কৰিবলৈ মানে সাহস পাইছোঁ, নহ'লে মই নাপালোঁ। আৰু তাৰপাছত মোৰ হাজবেণ্ড সকলো কামতে মোক হেল্প কৰিছে, মোৰ ল'ৰা, মোৰ বোৱাৰী চবেই মোক হেল্প কৰিছে। বঢ়িয়া, আৰু সকলোৱে কষ্ট কৰিছে, এতিয়া আমি খাম। বঢ়িয়া, বিৰাট ভাল লাগিছে। এয়া হৈছে কলাত দিয়া চিকেন। এইখিনি খুব ভাল লাগিলে, খুব ধুনীয়া আয়োজন। সকলোকে ধন্যবাদ দিছোঁ, ইমান ধুনীয়া এটা পৰিৱেশ আমাক দিলে। সকলোকে বহুত বহুত ধন্যবাদ, আৰু সকলোকে পুনৰবাৰ মাঘ বিহুৰ শুভেচ্ছা জনাই শ্ৰীময়ী আজিৰ খণ্ডৰ পৰা বিদায় লৈছোঁ।